আজি আমি জনাম গজাল কেনেকে বনোৱা হয় প্ৰডাকশন আপোনাৰ পাৰ মিনিট 90 to 700 পিসেস উলাব পাৰিব আপুনি মাহত ভালকে যদি ব্যৱসায়টো কৰিব বিচাৰে আপুনি 90 পৰা লাখ টকা ইনকাম কৰিব পাৰিব 2 ইঞ্চৰ পৰা লৈকে আপুনি 6 ইঞ্চৰ লৈকে আপুনি গজাল বনাব পাৰিব আপুনি নিজৰ ঘৰতে আপোনাৰ যোনটো 12x12 ৰুম আছে আপোনাৰ তাতে ধুনিয়াকে এটো সেটআপ হৈ যাব আপোনালোকে নিজৰ ঘৰতে ধুনিয়াকে বহি পেলে এটা বিজনেস আৰম্ভ কৰিব পাৰিব আমি আপোনালোকৰ ইএমআই ফেসিলিটিত আমি মেশিন দি আছো কম টকাত ব্যৱসায় কৰো বুলি ভাবিছে নেকি যদি আপোনালোকে কম টকাত ব্যৱসায় কৰো বুলি ভাবিছে আপুনিও কৰিবলৈ পাৰিব আজি মই আপোনালোকক এনে এটা ব্যৱসায় বিষয় ক'বলৈ ওলাইছো যিটো ব্যৱসায় কেতিয়াও বন্ধ হৈ নাযায় মানুহে দৈনন্দিন জীৱনত এই বস্তুটো ব্যৱহাৰ কৰিয়ে থাকে আজি মই আপোনালোকক ক'ব ওলাইছো গজালৰ ব্যৱসায় বিষয় গজাল বনাই আপোনালোকে এতিয়াৰ পৰা ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰিব যেহেতু সকলোৱে ঘৰ বনালে সকলোকে গজালৰ প্ৰয়োজন হ'বই এই গজাল কেনেদৰে বনাব পাৰিব কোনটো মেচিনৰ জৰিয়তে বনাবলৈ পাৰিব কিমান টকা প্ৰফিট মাৰ্জিন সকলোখিনি বিষয় জানিবলৈ চেষ্টা কৰিম মোৰ লগত আছে মা কামাখ্যা মেচিনাৰীৰ হাসনাৰা নমস্কাৰ তোমালোকৰ লোকেশনটো জনাবা প্ৰথমতে আমাৰ লোকেশনটো পশ্চিম বৰাগাঁও বিজ্ঞানপথ নিয়াৰবাই প্ৰাগজ্যোতি সিনিয়ৰ সেকেন্ডাৰী স্কুল আজি আমি জনাম গজাল কেনেকে বনোৱা হয় এটো আপোনাৰ ওয়াইনেল মেশিন হয় মানে গজাল বনোৱা মেশিন হয় প্ৰডাকশন কিমান মান হয় প্ৰডাকশন আপোনাৰ পাৰ মিনিট আপোনাৰ 90 to 700 পিসেস উলাব পাৰিব আপুনি 1 মিনিটত আপোনালোকে 90 পৰা 700 পিস গজাল উলিয়াবলৈ পাৰিব এই মেচিনটোৰ জৰিয়তে যেহেতু এই ব্যৱসায় কেতিয়াও বন্ধ হৈ নাযায় সকলোৱে গজাল ব্যৱহাৰ কৰিবই ঘৰ বনালে ব্যৱহাৰ কৰে এই ব্যৱসায় আপোনালোকে ঘৰৰ পৰাই আৰম্ভ কৰিবলৈ পাৰিব মাহেনে কিমান মান টকা উপাৰ্জন কৰিব পাৰি হয় আপুনি মাহত ভালকে যদি ব্যৱসায়টো কৰিব বিচাৰে আপুনি আৰামছে আপুনি 90 পৰা লাখ টকা ইনকাম কৰিব পাৰিব আমাৰ ইয়াতে আপোনাৰ বহুত মেশিন আছে ওয়াইনেলৰ ওপৰত আপুনি সৰু সেটআপ লব পাৰে ডাঙৰ সেটআপ লব পাৰে 2 ইঞ্চৰ পৰা লৈকে আপুনি 6 ইঞ্চৰ লৈকে আপুনি গজাল বনাব পাৰিব 2 ইঞ্চিৰ পৰা 6 ইঞ্চি লৈকে হয় আপোনাক যদি লাগে আপোনালোকে সৰু মেশিনো লব পাৰে ডাঙৰ মেশিনো লব পাৰে আৰু এটো আপোনাৰ ঘৰৰ ঘৰুৱা লাইনতো চলিব আৰু আপোনালোকে যদি বিচাৰে মই কমাৰ্শিয়েল লাইনত চলাম তেনেকেও পাৰিব আৰু গজালৰ যে সাইজ থাকে 1 ইঞ্চি থাকে 2 ইঞ্চি থাকে 3 ইঞ্চি থাকে মনিবনে হেনেকৈ হয় আপুনি গুটিখিনি ইয়াতে বনাব পাৰিব আপুনি যিমান ইঞ্চ বিচাৰে বনাবৰ কাৰণে আপুনি এটো মেশিনৰ সহায় দি কিনে বনাব পাৰিব ওকে আৰু ৰ মেটেৰিয়েলছ কে মেটেৰিয়েলছ কেনেকে পাব আৰু ক'ত পাব কষ্টিং কিমান পৰিব মেটেৰিয়েলছ খিনি যদি আপোনাক আমাৰ পৰা লাগে আমাৰ পৰা দি দিব পাৰিম আপোনালোকে যদি বিচাৰে আমি বাহিৰৰ পৰা লম তেনেকে লব পাৰে মেটেৰিয়েল কষ্ট আপোনাৰ তেনেকে নাথাকে আপোনাৰ 50 টকা আপোনাৰ কেজি থাকিব কনভাৰ্সন চাৰ্জ আপোনাৰ 10 रुपीस থাকিব আপোনাৰ 60 টকাত গুটেখিনি আপোনাৰ ৰেডি হৈ যাব তাৰপিছত আপুনি মাৰ্কেটত 80 পৰা 90 বা 100 আপুনি যিমানখিনি নিজৰ হিচাপত আপুনি বিক্ৰী কৰিব পাৰিব যেতিয়া আপোনালোকে গজাল বনাব মেটেৰিয়েলছ লৈ পেলাই খৰচ হ'ব মাত্ৰ 60 টকা আৰু যেতিয়া মাৰ্কেটত সেল কৰিব 90 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকে যিমান মাৰ্কেটত সেল কৰিব পাৰে কিমানখিনি আপোনালোকৰ প্ৰফিট হ'ব আপুনি নিজৰ ঘৰতে আপোনাৰ যোনটো 12x12 ৰুম আছে আপোনাৰ তাতে ধুনিয়াকে এটো সেটআপ হৈ যাব আপোনালোকে নিজৰ ঘৰতে ধুনিয়াকে বহি পেলে এটা বিজনেস আৰম্ভ কৰিব পাৰিব যিসকল আমাৰ অসমৰ নিবনুৱা যুৱক যুৱতী আছে বহুতে চৰকাৰী চাকৰি পিছত দৌৰি আছে আপোনালোকে চৰকাৰী চাকৰি পিছত দৌৰি থকা ফলনি এই মেচিনটো লৈ আপোনালোকে গজাল বনাই পেলাই মাহেকত 90 পৰা 1 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব মেচিনটো এতিয়া কিনিবলৈ কিছুমানৰ সামৰ্থ্য নহবও পাৰে কাৰোবাৰ হাতত ইমানখিনি টকা পইচা নাথাকিবও পাৰে তোমালোকে নে লোনৰ সুবিধা ৰাখিছা নেকি আপোনালোকে ভাবিব পাৰিছে মেচিনটো চাই কিনে আপোনাৰ প্ৰাইচটো বেছি হ'ব ঠিক আছে বাৰু আমি আপোনাৰ কম ৰেঞ্জটো পাব আপুনি হাই ৰেঞ্জটো পাব আমাৰ লো টু হাই আছে আপোনাৰ আমাৰ ইয়াতে আপোনাৰ ইএমআই ফেসিলিটি আছে যদি আপোনালোকৰ বাজেট কম আছে আপোনালোকে বাজেটৰ কাৰণে আপোনালোকে মেচিন লব পাৰি থাকা নাই চিন্তা কৰিবলগীয়া নাই আপোনালোকে আমাৰ অফিসত আহক আমাৰ অফিস ভিজিট কৰক আমি আপোনালোকৰ ইএমআই ফেসিলিটিত আমি মেচিন দি আছো কিন্তু ইএমআই আপোনাৰ আমি বেংক কোটেশনখন ৰেডি কৰিম আপুনি নিয়াৰ বাই বেংক ব্ৰাঞ্চ গৈ কিনে আপুনি এপ্লাই কৰিব লাগিব তাৰ পিছত আপুনি লোনটো এপ্ৰুভ হোৱাৰ পিছত আমাৰ ইয়াতে আপুনি মেচিন লব পাৰিব 25% ডাউন পেমেন্ট আমাক দিলে হল 75% আপোনাৰ ইএমআই হৈ যাব অফাৰ ৰাখিছা নেকি অফাৰ চলি আছে 20 পৰা 25% ডিসকাউন্ট চলি আছে আপোনালোকে আহক আপোনালোকৰ যোনটো ব্যৱসায় কৰা আপোনালোকৰ এটা সপোন আছে সেই সপোনটো আপোনালোকে এতিয়া লৈ পেলে পুৰা কৰিব পাৰিব যদি আপোনালোকৰ ব্যৱসায় কৰা এটা সপোন আছে আপোনালোকে সপোনটো পূৰণ কৰিবলৈ পাৰিবা মেচিনটোৰ গ্যাৰান্টি ওয়াৰেন্টি কিবা ৰাখিছা নেকি হয় আমাৰ প্ৰত্যেকটা মেচিনত আপোনাৰ 1 ইয়াৰ ওয়াৰেন্টি থাকিব 5 বছৰ আপোনাৰ সাৰ্ভিসিং ফ্ৰী থাকিব আমাৰ এটা অকল আপোনাৰ ওয়াইনেল মেচিন বুলি নহয় আমাৰ এটা আপোনাৰ 100 প্লাস অফ মেচিন আছে আপোনালোকে যেনেকুৱা ধৰণৰ মেচিন বিচাৰে পাই যাব আপোনালোকে আহক আমাৰ ইয়াতে আহি পেলে আমাৰ অফিস ভিজিট কৰক আপোনালোকে কি মেচিন চাব বিচাৰে আমাৰ ইয়াতে পাই যাব সকলো ধৰণৰ আৰু যদি মোৰ ভিডিও চাই আহে কিবা ডিসকাউন্ট হ'ব নাই 20% ডিসকাউন্ট দি আছো যদি তোমাৰ ভিডিও চাই পেলে আহে তে 25% ডিসকাউন্ট দি দিম আমাক আহি পেলে কলে হল আমি সানিৰ ভিডিও চাই পেলে আহিছো আমি দি দিম ডিসকাউন্ট আচ্ছা যদি আপোনালোকে মোৰ ভিডিও চাই আহে যদি আপোনালোকে মেমক ফোন কৰি পেলাই কয় যে সানিৰ ভিডিও চাই আহিছে তেনেহলে আৰু ডিসকাউন্ট পাই যাব গতিকে অতি সোনকালে স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰিবলৈ পাৰিব ট্ৰান্সপোৰ্টেশনটো কেনেকুৱা হ'ব তোমালোকৰ হয় ট্ৰান্সপোৰ্টেশনটো আমাৰ অল ওভাৰ ইন্ডিয়া হৈ যাব আপোনাৰ আপাৰ আসাম লোৱাৰ আসাম বুলি
পেলে নহয় আপোনাৰ অল ওভাৰ ইণ্ডিয়া আমাৰ ট্ৰান্সপৰ্টেশ্যন হৈ যাব Okay. আপোনালোকে স্ক্ৰীনত থকা নম্বৰত আমাক কল কৰিলে হ'ল যদি আপোনালোকে যদি পাৰে আমাৰ অফিচ আপোনালোকে নিজাকে আহক এবাৰ চাই পেলে মেচিন লওক যিহেতু আপোনালোকে ইমান দামী দি এটা মেচিন ল'ব নিজে চাই মেলি লোৱাটো ভাল হ'ব আপোনালোকৰ আৰু Obviously. যিসকলে আহিব নোৱাৰে আমি সিহঁতক BRL কৰাই দিব পাৰিম ট্ৰান্সপৰ্টেশ্যনৰ আপোনালোকে চিন্তা কৰিব নালাগে অল ইণ্ডিয়া ট্ৰান্সপৰ্ট হৈ যাব আৰু এটা যিহেতু মেচিন ল'ব মেচিনটো ল'বৰ কাৰণে আপোনালোকে অনলাইন লোৱা সলনি নিজে এবাৰ অফিচ ভিজিট কৰক ভিজিট কৰি মেচিনটো চাওক তেখেতসকলে ডেমো কৰি দেখাব আৰু আপোনালোকৰ যদি পছন্দ হয় ব্যৱসায় কৰোঁ বুলি যদি ভাবিছে নিজে আপোনালোকে লৈ যাবলৈ পাৰিব তেখেতসকলে ট্ৰান্সপৰ্টৰ সকলোখিনি সুবিধা কৰি দিব আজিৰ ভিডিঅ'টো দেখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ সকলোখিনি কৰিব ধন্যবাদ